তো hey guys, welcome back to my second channel HADI Tech. HADI Techৰ নতুন ভিডিঅ'লৈ আপোনাক বহুত স্বাগতম জনাইছো। যদি আপুনি এজন সৰু বিজনেছম্যান বা সৰু বিজনেছ কৰে তেনে ক্ষেত্ৰত আপোনাৰ বাবে কিন্তু এখন উদ্যম ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট বা উদ্যম সাৰ্টিফিকেট বনোৱাটো খুবেই প্ৰয়োজন বা অত্যন্ত গুৰুত্বপূৰ্ণ। সো আপুনি এখন উদ্যম ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট কেনেকৈ বনাব বা উদ্যম ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট কাৰণে কেনেকৈ এপ্লাই কৰিব এইটো ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ সবিশেষ A to Z প্ৰচেছ দেখুৱাবলৈ গৈ আছো। সো ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ শেষলৈ চাই থাকিব। যদি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখিব যাতে সকলোতকৈ আগত এনে ধৰণৰ ভিডিঅ'বিলাক পাই থাকে। সো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। সো আপুনি আপোনাৰ উদ্যম ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেটখন বনাবলৈ হ'লে আপুনি মোবাইল অথবা ডেস্কটপত আপুনি ক্ৰম ব্ৰাউজাৰটো ওপেন কৰিব তাৰ পাছত আপুনি সাৰ্চ কৰিব উদ্যম ৰেজিষ্ট্ৰেচন। জাস্ট আপুনি উদ্যম ৰেজিষ্ট্ৰেচন লিখি যেতিয়া এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পাছত প্ৰথমতে যেটো ৱেবছাইট দেখা পাইছে MSME উদ্যম ৰেজিষ্ট্ৰেচন জাস্ট আপুনি এইটো অপচনত ক্লিক কৰি দিব। আপুনি যেতিয়া এইটো অপচনত ক্লিক কৰি দিব তেতিয়া আপোনাৰ মোবাইলত এনেকুৱা এটা পেজ খোল খাব। এনেকুৱা এটা পেজ খোল খোৱাৰ পাছত আপুনি ওপৰত চাই ল'ব আপুনি কি আছে সেইখিনি চাই ল'ব। চাই লোৱাৰ পাছত প্ৰথমতে যেটো ৱেবছাইট দেখা পাইছে ফৰ নিউ এণ্টাৰপ্ৰেনাৰ হু আৰ নট ৰেজিষ্টাৰ yet as MSME জাস্ট আপুনি এইটো অপচনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি এইটো অপচনত ক্লিক কৰিব এইটো অপচনত ক্লিক কৰি দিয়াৰ পাছত আপোনাৰ মোবাইলত এনেকুৱা এটা পেজ খোল খাব। সো অলপ সময় ওয়েট কৰক পেজটো লোডিং হৈ আছে। সো এনেকুৱা এটা অপচন খোল খাব। ইয়াতে আপোনাৰ আধাৰ নম্বৰ আৰু ইয়াতে আপোনাৰ আধাৰ থকা যি নেম আছে নেমটো সেম টু সেম এণ্টাৰ কৰি টিক বক্সত টিক কৰি ভ্যালিড এণ্ড জেনাৰেট OTP অপচনত ক্লিক কৰি দিব লাগিব। সো মই ভ্যালিড এণ্ড জেনাৰেট OTP অপচনত ক্লিক কৰি মই OTP দি আছো। সো মই OTP দি দিছো। OTP দিয়াৰ পাছত ভ্যালিডেট অপচনত ক্লিক কৰিব। যেতিয়া আপুনি ভ্যালিডেট অপচনত ক্লিক কৰিব তাৰ পিছত আপোনাৰ পেজটো এনেকৈ আহিব। তাৰ পিছত ইয়াতে দেখা পাব আপোনাৰ ওপৰত যে আধাৰ নম্বৰ আৰু হেৰি দেখা পাব আৰু তলফালে ইয়াতে দেখা পাইছে পেন ভেৰিফিকেশ্যন। ইয়াতে আপোনাৰ অৰ্গানাইজেশ্যন টাইপটো সিলেক্ট কৰিব লাগিব। আপোনাৰ কোনটো টাইপৰ অৰ্গানাইজেশ্যন হয় আপুনি সেইটো সিলেক্ট কৰিব। সো আপুনি যোনটো বিজনেছ কৰে সেই টাইপৰ বিজনেছটো সিলেক্ট কৰি দিব। দিয়াৰ পাছত ইয়াতে দেখা পাইছে আপোনাৰ পেন নাম্বাৰ আপুনি ইয়াতে পেন নম্বৰটো মাৰি দিব আৰু ইয়াতে পেন কাৰ্ডত যি নাম দিয়া আছে সেই নামটো এণ্টাৰ কৰিব আৰু তলত এটো আপোনাৰ ডেট অফ বাৰ্থটো এণ্টাৰ কৰি দিব। সো মই মোৰ নেম পেন নাম্বাৰ এণ্ড ডেট অফ বাৰ্থটো এণ্টাৰ কৰি দিছোঁ। তাৰপিছত ইয়াতে ভ্যালিড অপচন ক্লিক কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে কণ্টিনিউ অপচন জাস্ট আপুনি কণ্টিনিউ অপচনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি কণ্টিনিউ অপচনত ক্লিক কৰি দিব কণ্টিনিউ অপচনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ মোবাইলত এনেকুৱা এটা অপচন শ্ব' খাব বা তলফালে যোৱাৰ যি অপচন তাতে খোল খাব। খোল খোৱাৰ পাছত ইয়াতে দেখা পাইছে আপোনাৰ সিম্পলি যি ইয়েছ নো কৰিব লাগিব ইয়াতে ইয়েছ নো কৰি দিব। যদি আপোনাৰ ITR আছে তেন্তে ইয়েছ কৰিব অন্যথা নো কৰি দিব। ডু ইউ হেভ ৰেজিষ্ট GST যদি আছে ইয়েছ কৰিব অন্যথা নো কৰিব। ইয়াতে আপোনাৰ নামটো শ্ব' কৰিব। ইয়াতে আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিব লাগিব। সো আপোনাৰ যোনটো মোবাইল নম্বৰ হয় আপুনি মোবাইল নম্বৰটো এণ্টাৰ কৰিব। ইয়াতে আপোনাৰ ইমেইলটো বহাই দিব লাগিব। সো আপুনি আপোনাৰ মোবাইল নম্বৰ আৰু ইমেইলটো বহাই দিয়াৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব। ইয়াতে দেখা পাইছে সোশ্যাল কেটেগৰী আপুনি জেনাৰেল হয় OBC হয় G2 হয় SC হয় সিলেক্ট কৰি দিব। সিলেক্ট কৰি দিয়াৰ পাছত ইয়াতে আপোনাৰ জেন্ডাৰটো সিলেক্ট কৰিব লাগিব। ইয়াৰ পৰা স্পেচিফিকেশ্যন যদি আপুনি দিব্যাংগ হয় তেতিয়াহ'লে ইয়েছ কৰিব অন্যথা নো কৰিব। ইয়াতে দেখা পাইছে নেম অফ এণ্টাৰপ্ৰাইজ আপোনাৰ যিখন দোকান আছে দোকানৰ নামটো ইয়াতে লিখি দিব লাগিব। সো লিখি দিয়াৰ পাছত তলফালে অপচন দেখা পাইছে ইয়াতে আপোনাৰ ইউনিট নেম যদি আছে ইউনিটটো লিখি দিব আৰু এড অপচনত এড ইউনিটত ক্লিক কৰি আপুনি বেলেগ যদি ইউনিট কিনো আছে আপুনি এড কৰি ল'ব পাৰিব। তাৰপাছত তলফালে অহাৰ পাছত ইয়াতে দেখা পাইছে উদ্যম লোকেশ্যনটো ইয়াতে দিব লাগিব। ইয়াতে যদি আপোনাৰ কিবা ইউনিট আছে সিলেক্ট কৰিব। ইয়াতে আপোনাৰ এড্ৰেছখিনি লিখি দিব হোম নম্বৰ ডৰ নম্বৰ বিল্ডিং নম্বৰ ভিলেজ ব্লক ষ্ট্ৰীট চিটি পিনক'ড ষ্টেট ইয়াৰ পৰা আপুনি আসাম সিলেক্ট কৰিব। তাৰপিছত ইয়াৰ পৰা আপুনি ডিষ্ট্ৰিক্টটো সিলেক্ট কৰি দিব লাগিব। সিলেক্ট কৰি দিয়াৰ পাছত আপুনি এড অপচনত ক্লিক কৰিলে কিন্তু বেলেগ আৰু সিলেক্ট কৰিব পাৰিব। তলত দেখা পাইছে অফিচিয়েল এড্ৰেছ এণ্টাৰপ্ৰেনাৰ্ছ। সো আপোনাৰ যিখন অফিচ বা আপোনাৰ যিখন দোকানৰ এড্ৰেছটো ইয়াতে এণ্টাৰ কৰি দিব লাগিব। সো আপোনাৰ দোকানৰ এড্ৰেছটো ইয়াতে এণ্টাৰ কৰি দিব। যা লাগে সব এণ্টাৰ কৰি দিব। ইয়াতে ডৰ নম্বৰ ফ্লাইট নম্বৰ ষ্টেট ডিষ্ট্ৰিক্ট সকলোবোৰ সিলেক্ট কৰি দিয়াৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব। স্ক্ৰল কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে ইয়াতে আপোনাৰ লোকেশ্যনৰ লটিটিউড আৰু লজিটিউডটো আপুনি ইয়াৰ পৰা ক্লিক কৰিব লাগিব। জাষ্ট আপুনি এইটো অপচনত ক্লিক কৰি দি আপুনি এনেকুৱা এটা পেজ অপচন আহিব। সো অলপ ৱেইট কৰিব আপোনাৰ পেজটো এনেকৈ খোল খাব ৱেইট কৰিব। সো যেতিয়া আপোনাৰ পেজটো খোল খাব এনেকৈ অহাৰ পাছত মই স্ক্ৰীনটো ডাঙৰ কৰি লৈ আছোঁ ফুল স্ক্ৰীন কৰি লৈ আছোঁ।
সো ফুল স্ক্ৰিন কৰাৰ পাছত আপোনাৰ যোনখন ডিষ্ট্ৰিক্ট হয় আপোনাৰ মেপটো বা আপোনাৰ যিখন হেৰি হয় আপুনি মেপটো জুম কৰিব জুম কৰি আপোনাৰ যিখন দোকান আছে এই দোকানৰ ওচৰত লৈ কিনে আপুনি ওকে কৰিব লাগিব সো মই কৰাই আছোঁ আপোনালোকে কিন্তু চাব পাৰিব আপুনি এনেকৈ এণ্টাৰ কৰিব লাগিব ৱেইট কৰিব মই বিচাৰি আছোঁ সো জাষ্ট মই পাই গৈছোঁ ইয়াতে মোৰ অফিচ হয় মই ইয়াতে চিলেক্ট কৰি দিছোঁ চিলেক্ট কৰি দিয়াৰ পাছত ওপৰত দেখা পাইছে অ'কে অপশ্যন জাষ্ট আপুনি অ'কে অপশ্যনত ক্লিক কৰি দিব লাগিব যেতিয়া আপুনি অ'কে কৰি দিব অ'কে কৰি দিয়াৰ পাছতে কিন্তু ইয়াতে আপোনাৰ নম্বৰটো আহি যাব চাব হৈছে তাৰপিছত ইয়াতে আপোনাৰ হেৰি কৰিব লাগিব এটা ডেট দিব লাগিব দোকান ৰেজিষ্ট্ৰেশ্যনৰ তাৰপিছত ইয়াতে এটা দিব লাগিব সো মই দি দিছোঁ এটা দিয়াৰ পাছত ইয়াৰ পৰা আপুনি এখন ডেট সিলেক্ট কৰিব লাগিব সো মই ডেটটো দি আছোঁ সো দিয়াৰ পাছত ইয়াতে দেখা পাইছে বেংক নেম আপোনাৰ যোনখন বেংক আছে সেই বেংকৰ নামটো ইয়াতে লিখি দিব লাগিব বেংকৰ IFSC কোডটো লিখিব লাগিব আৰু বেংক একাউণ্ট নাম্বাৰটো লিখিব লাগিব যেতিয়া আপুনি বেংক আৰু IFSC কোড নেমটো সব এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব ইয়াতে আপুনি সম্পূৰ্ণ ফিল কৰি দিব লাগিব বাকি যিখিনি দিব লাগে আপুনি ফিল কৰি দিয়ক ফিল কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে ৰিটাৰ্ণ ভ্যালু সো ইয়াতে আপোনাৰ টাৰ্ণ ওভাৰ ভ্যালু আপোনাৰ দোকানৰ গ্ৰছ প্ৰফিট কিমান হৈছে ইয়াতে আপুনি সেই ডিটেইলসমূহ দিব লাগিব দিয়াৰ পাছত ইয়াতে দেখা পাইছে আপোনাৰ কি আছে আপুনি ইয়েস কৰিব অন্যথা ন কৰিব আপোনাৰ হিচাপত সো ইয়াতে যিখিনি দিয়া আছে ইয়েস ন কৰাৰ অপশ্যন আপুনি আপোনাৰ হিচাপত ইয়াতে ইয়েস ন কৰি দিব লাগিব আপুনি ইয়েস ন কৰি দিব এনেকৈ ইয়েস ন কৰি দিয়াৰ পাছত আপুনি কি কৰিব তলফালে স্ক্ৰল কৰিব লাগিব স্ক্ৰল কৰাৰ পাছত ইয়াতে টিক কৰিব লাগিব তাৰপিছত সাবমিট অপশ্যন দেখা পাইছে সাবমিট অপশ্যনত ক্লিক কৰি দিব লাগিব সাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ আগতে আপুনি কিন্তু আপোনাৰ যি ফাইল আছে প্ৰফাইলখিনি আপুনি গোটেইখিনি একবাৰ কিন্তু আপুনি প্ৰিভিউ কৰিব আপুনি একদম ভালদৰে প্ৰিভিউ কৰিব যদি প্ৰিভিউ কৰাৰ মানে ঠিক আছে সবখিনি তাৰপিছত আপুনি সিম্পলি টিক কৰি তাৰপিছত আপুনি সাবমিট অপশ্যনত ক্লিক কৰি দিব লাগিব সাবমিট এণ্ড গেট OTP যেতিয়া অপশ্যন ক্লিক কৰিব আপুনি ওকে খুজিব ওকে কৰি দিব ওকে কৰি দিয়াৰ পাছত আপোনাৰ এটা OTP আহিব OTPটো দিয়াৰ পাছতে কিন্তু আপোনাৰ এটা দেখা পাইছে আপোনাৰ OTP আহিছে জাষ্ট আপুনি OTPটো ইয়াতে এণ্টাৰ কৰিব লাগিব OTPটো এণ্টাৰ কৰাৰ পাছত তলত দেখা পাইছে এটা কেপচা কোডটো ইয়াতে ফিল কৰিব লাগিব সো মই OTPটো ফিল কৰি দি আছোঁ সো মই OTPটো ফিল কৰি দিছোঁ OTPটো ফিল কৰি দিয়াৰ পাছত এতিয়া এটা কেপচা কোডটো তলত দিয়া কেপচা কোডটো ইয়াতে ফিল কৰিব লাগিব সো মই কেপচা কোডটো ফিল কৰি আছোঁ ৱেইট কৰিব সো মই কেপচা কোডটো ফিল কৰি দিছোঁ ইয়াতে দেখা পাইছে ফাইনেল সাবমিট জাষ্ট যেতিয়া আপুনি ফাইনেল সাবমিট অপশ্যনত ক্লিক কৰিব আপোনাক সুধিব আৰু ওৱান টু চিঅ' টু সাবমিট জাষ্ট আপুনি ওকে কৰি দিব ওকে কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ ফাইনেল সাবমিটটো হৈ যাব ইয়াতে দেখা পাইছে UDYAM ৰেজিষ্ট্ৰেশ্যন সাকসেসফুলি সাবমিটেড জাষ্ট আপোনাৰ UDYAM ৰেজিষ্ট্ৰেশ্যনৰ এখন নম্বৰটো দি আছে স্ক্ৰীনশ্বট কৰিব অথবা কপি কৰি ৰাখিব তাৰপিছত আপুনি সিম্পলি ওকে কৰি দিব সো মই ফটো মাৰি ৰাখিছোঁ ওকে কৰি দি আছোঁ সো যেতিয়া আপুনি ওকে কৰি দিব ওকে কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ সাকসেসফুলি সাবমিটেড হৈ যাব আৰু ইয়াতে আপুনি এইটো পেজত আহিব পাৰিব আপুনি কিন্তু লগ আউট হৈ আকৌ লগইন কৰিব লাগিব লগইন কৰি কিন্তু ইয়াতে অপশ্যন দেখা পাব প্ৰিন্ট হোম এণ্ড সাৰ্টিফিকেট প্ৰিন্ট সাৰ্টিফিকেট জাষ্ট আপুনি প্ৰিন্ট সাৰ্টিফিকেটত ক্লিক কৰি কিন্তু আপোনাৰ যিখন সাৰ্টিফিকেট সেই সাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব সো আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক সো সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক ধন্যবাদ